বিৰোধীলৈ যোৱাৰ পূৰ্বে আমি আপোনালোকক জনাইছিলোঁ যে শিৱসাগৰত গণপ্ৰহাৰত মৃত্যু হৈছে এজন যুৱকৰ। মোবাইল চুৰিৰ অভিযোগত ৰাইজৰ প্ৰহাৰত প্ৰাণ হেৰুৱাইছে পালু গোৱালা নামৰ এজন যুৱকে আৰু আন এজন যুৱক আঘাতপ্ৰাপ্ত হৈ বৰ্তমান চিকিৎসাধীন হৈ আছে দাদু গোৱালা নামৰ যুৱকজন। আমি শেহতীয়া তথ্য লাভ কৰিবলৈ পুনৰবাৰ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে। প্ৰদীপ, ইতিমধ্যে আমি জানিব বিচাৰিম আপোনাৰ পৰা যে আক্ৰমণকাৰী বহুজনৰ নাম ইতিমধ্যে প্ৰকাশ কৰা হৈছে, গতিকে কোনো আক্ৰমণকাৰীক আটক কৰা হৈছে নে নাই এই মুহূৰ্তত? হয়, মই সেইখিনিলৈ যোৱাৰ পূৰ্বে মই জনাব বিচাৰিছোঁ শিৱসাগৰৰ ফুকন নগৰৰ 10 নং ৱাৰ্ডত আচলতে এগৰাকী ব্যক্তিৰ ঘৰৰ পৰা এটা মোবাইল চুৰি হৈছিলে আৰু সেই মোবাইল চুৰি হোৱা সন্দেহতে আচলতে ঘৰৰ পৰাই পালু গোৱালা আৰু তেওঁৰ একে পৰিয়ালৰ দাদু গোৱালা এই দুইজন যুৱকক উঠাই লৈ যায়, উঠাই লৈ গণপ্ৰহাৰ কৰে, যাৰ ফলত নিৰ্মমভাৱে প্ৰহাৰ কৰাৰ ফলত আচলতে পালু গোৱালা মৃত্যু হয় আৰু বৰ্তমানেও চিকিৎসাধীন হৈ আছে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত দাদু গোৱালা নামৰ যুৱকজনক। মই এই সন্দৰ্ভত জানিব বিচাৰিম তেওঁৰ যিগৰাকী মৃত্যু হৈছে তেওঁৰ খুৰীয়েক আছে, এই ঘটনাটো আচলতে কেনেকৈ কি হৈছিলে ঘটনাটো? ঘটনাটো মানে চুৰ কৰিছে বুলি সন্দেহত মাৰিছে মই দাদু ওৰাঙৰ খুৰীয়েক। কি হ'ল ঘটনাটো কৈ যাওক। মই ইমানকৈ গম নাপাওঁ দাদা, মানে যেতিয়া মাৰপিট হৈ গ'ল পুলিচ আহিলে তেতিয়া মই গৈছোঁ, শুনিছোঁ এনেকুৱা এনেকুৱা হৈছে বুলি। তেওঁলোকে তেতিয়া মানে চবেই কৈছে যে পুলিচত দিয়া আগৰ কাৰ মোবাইল চুৰি হৈছিল, এইটো আপোনাৰ ভায়া বুলি কয়, ভায়া বুলি কয় মানুহজনী। তেওঁলোকে কৈছে তেহেঁতক যেতিয়া আমি সুধিলোঁ তহঁতি মোবাইলটো লোৱা দেখিছিলি নেকি, সি কৈছে যে নাই দেখা, আমি সন্দেহত ধৰিছোঁ বুলি কৈছে, দাদু ওৰাঙক মানে সন্দেহত ধৰিছোঁ বুলি কৈছে। তেহেঁতক মানে জয়ৰাম বুলি কৈ আছিলে আপোনাৰ, তাৰপিছত টিকু বুলি ল'ৰাটো আছিলে, তাৰপৰা এটা ঘৰৰ মাইকী বুঢ়ী আৰু মাইনা বুলি আছে নামটো আছে, তাৰ বগলী আছে, বগলী আছে আপোনাৰ মানে মাৰপিট কৰিছে ঘৰৰ ভিতৰত। এতিয়া তাতে মানে গাঁৱত আনি প্ৰথম মাৰপিট কৰিলে, তাৰপৰা ঘৰত নি আকৌ পেলাই মেলি গৈছে বস্তুটো নুলিয়ালে, মাৰি পেলাই মাৰিবলৈ অৱস্থা বেয়া কৰিছে, আমি উপায় নাপায় পুলিচক মাতিবলৈ কৈছে, পুলিচে তাত আনি মেলি বিচাৰিব, আমি জানো নিশ্চয় ঢুকালে দাদা, মোৰ দাদা ঢুকালে, এতিয়া মই নিশ্চিত বিচাৰ লাগে, নহ'লে মই ডেড বডিখন লৈ থানাত গৈ তাতে পৰি থাকিম ৰাস্তাখিনিত। পুলিচক আমি লগালৈ জনাইছোঁ, ভিডিঅ' দি পঠিয়াইছে, আমি ঘৰৰ মানুহ হয় ভিডিঅ' দি পঠিয়াইছে। কিমান সময়ত কৰিছিল মাৰপিট? মানে ৰাতিপুৱা মাৰপিট কৰিছে ঘৰৰ মানুহ, আমাৰ কমিটি কৰিছিলে পুলিচক, আমি আপোনাৰ ধৰক ঘৰত আনি আমাক পেলাই দিলে, কেইটা আমি পুলিচক আমি জনাইছোঁ, কেইটা আপোনাৰ 7টা-8টামান বাজিছে নেকি, 7টা, অঁ ৰাতি 8টামান বাজিছে। তাৰপৰা যিটো কমিটি, গাঁৱৰ কমিটি, যেতিয়া কমিটিয়ে বিচাৰ কৰিবলৈ, কমিটি চাই আছে তাত, নামৰে কমিটি একো কাম নাই এতিয়া। কমিটি আৰক্ষী ফোন কৰা মানে আপোনাৰ সোনকালে গৈ পালে, আপোনাৰ সোনকালে আহিছে মানে, আহি তাৰপৰা আহি তাৰপৰা এম্বুলেঞ্চ এম্বুলেঞ্চ মাতি মাতামাতি কৰিলে, তাৰপৰা আনিলে ইয়াত, তাৰপৰা আমি ঘৰত মোক খবৰ দিলে যে দাদা ঢুকালে বুলি ঢুকাইছে। ডক্টৰ মতে কোৱা মানে তাৰ বুকু কামিহাৰ স্বামী ভাঙি চলি গৈছে, বছৰ কিছু মাৰিছে, কামিহাৰ স্বামী ভাঙি চলি গৈছে, তাৰ পেচাব পৰা ঘৰত মাৰি চলি গৈছে, সেইকাৰণে দাদা ঢুকালে, এটা আমি নিশ্চিত বিচাৰটো লাগে, নহ'লে আমি থানাত লৈ গৈ ডেড বডি কাৰোবাক আটক কৰিছে নেকি আৰক্ষী? এতিয়া একো একো কৰা বিচাৰ কৰাই নাই আৰক্ষী, কেতিয়া যোনটো বাইদেউ আহিছিলে বাইদেউ এতিয়া দেখা নাই, আমি এইটো নাজানো, আমি এতিয়া ডেড বডি লৈ যাম থানা, থানা ওচৰ ৰাস্তাত পেলাই মেলি আমি তাতে বহিম, যেতিয়ালৈ বিচাৰ নহ'ব তেতিয়ালৈ এৰেষ্ট নকৰিব, কেতিয়া আমি তাত বহিয়ে থাকিম। হয়, ৰাইজ যথেষ্ট ক্ষোভিত হৈ আছে এই মুহূৰ্তত, আৰক্ষীয়ে কোনো ভূমিকা গ্ৰহণ নকৰা অভিযোগ আনিছে ৰাইজে, আৰু ইয়াৰ বাবে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰাৰো ভাবুকি দিছে। ধন্যবাদ জনাইছোঁ প্ৰদীপ। জাগিৰোডত মৰিগাঁও প্ৰশাসনৰ উচ্ছেদ অভিযান। জাগিৰোডৰ শিলভঙাত অবৈধভাৱে বসবাস কৰি অহা প্ৰায় 1500 পৰিয়ালৰ ঘৰ উচ্ছেদ কৰিলে প্ৰশাসনে। আৰক্ষী অৰ্ধসামৰিক বাহিনীৰে সুসজ্জিত হৈ কেইবাখনো জে চি বিৰে উচ্ছেদ চলালে প্ৰশাসনে। জে চি বিৰে ঘৰ দুৱাৰ ভাঙি বেদখলমুক্ত কৰে ৰেলৰ ভূমি। প্ৰায় 30 বছৰ ধৰি ৰেল বিভাগৰ ভূমি দখল কৰি বসবাস কৰি আহিছিল 10 সহস্ৰাধিক লোকে। অৱশ্যে 10 দিন পূৰ্বে ৰেল বিভাগৰ জাননী যোৱাৰ পিছত ইতিমধ্যে সেই স্থান ত্যাগ কৰিছে 60% লোকে। যিখিনি পৰিয়াল আঁতৰি যোৱা নাই সেই পৰিয়ালক উচ্ছেদ কৰিছে প্ৰশাসনে। উচ্ছেদৰ পূৰ্বেও মাইক যোগে স্থান পৰিত্যাগ কৰিবলৈ নিৰ্দেশ দিছে প্ৰশাসনে। ঘৰ এৰাৰ বাবে 10 দিনৰ সময় দিছিল অবৈধ বেদখলকাৰীক। 10 দিন উকলি যোৱাৰ পিছতে উচ্ছেদৰ বাবে আজি প্ৰশাসন সাজু হয়। ইতিমধ্যে প্ৰশাসন উচ্ছেদ অভিযানৰ বাবে সাজু হৈ পৰিছে, সেয়েহে আপোনালোকক তৎকালীনভাৱে
আর ইফালে একাংশ শিক্ষার্থীর পরীক্ষা চলি থাকার বাবে সেই সকল লোকক অন্য ব্যবস্থা করে দিম বলে মন্তব্য করে জেলা আয়ুক্ত দেবাশিষ শর্মায়। যিখিনি লোকে এতিয়াও বেদখল করে আছে সেই সকলকে আঁতরি যাবলৈ আহ্বান জানাইছে জেলা আয়ুক্তগৰাকীয়ে। আমি কোনো ফোর্স, কোনো জেসিবি বা কোনো তেনেকুৱা পুলিশের ফোর্স ইউজ করব আমি বিচৰা নাই। ইতিমধ্যে আমি তেওঁলোকৰ লগত কথা পাতিছোঁ, তেওঁলোকে কথাখিনি বুজি পাইছে আৰু তেওঁলোকে খালি কৈছে যে পৰীক্ষা তেওঁলোকৰ চলি আছে। কোনোবা এটুকুৰা জেগাত অকণমান যিসকল ধৰি লওক এতিয়া প্ৰায় 10,000 মান ইয়াত মানুহ, 8,000-10,000 মানুহ আছে বুলি কৈছে। তাৰে প্ৰায় 80% মানুহে নিজে এতিয়া আপোনালোকে দেখিছে যে নিজাববীয়াকৈ তেওঁলোকে খুলি লৈছে। আৰু চৰকাৰৰ তৰফৰ পৰা আমি জে চি বি লৈ ফ'ৰ্চ ইউজ কৰি কাৰোবাৰ ঘৰ দুৱাৰ ভাঙি দিবলৈ আমি ভাল নাপাওঁ। খালি এটা যিহেতুকে চৰকাৰী মাটি এটুকুৰাত বা বিশেষকৈ ৰেলৱেৰ মাটিটুকুৰাত আজি বসবাস হৈছিলে, যিখিনি মানুহৰ একেবাৰে নাই তেওঁলোকে অনুৰোধ কৰিছে পৰীক্ষাৰ সময়লৈকে আমি কোনোবা এটুকুৰা জেগাত নিশ্চয় সেইটো এটা তাত মানৱীয়তাৰ এটা কথা আছে, সেইখিনি জেগাত আমি তেওঁলোকক থাকিবলৈ পৰীক্ষাখিনি দিবলৈ আমি দিম। উচ্ছেদস্থলীত থকা আমাৰ সাংবাদিক অজয় পালৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। অজয়, কি তথ্য আছে আপোনাৰ হাতত উচ্ছেদ অভিযানৰ এইখিনি মুহূৰ্তত? হয় জয়ন্ত সাহ, আজি পুৱাৰে পৰা যিহেতু উচ্ছেদৰ কথা আছিলে, যিহেতু 10 দিন পূৰ্বে আচলতে এই যিসকল বেদখলকাৰী আছে তেওঁলোকক জাননী প্ৰেৰণ কৰা হৈছিলে আৰু জাননীৰে তেওঁলোকক অৱগত কৰা হৈছিলে। কিন্তু 10 দিন উকলি যোৱাৰ পিছত আজি দেখা গৈছে জিলা প্ৰশাসন, আৰক্ষী প্ৰশাসন আহি উপস্থিত হৈছে উচ্ছেদৰ বাবে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ উচ্ছেদস্থলীৰ পৰা এনেধৰণে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী যথেষ্ট সংখ্যক মোতায়েন কৰা হৈছে আৰু এই মুহূৰ্তত বুলডোজাৰ চলোৱা হৈছে দেখা গৈছে। ৰাতি পুৱাৰে পৰা যিহেতু জিলা প্ৰশাসনৰ পৰা সকলোৱে আহ্বান জনোৱা হৈছিল যে তেওঁলোকে নিজেই যাতে ঘৰসমূহ খালী কৰে বা সেই স্থান ত্যাগ কৰে, মাইকযোগে ইতিমধ্যে তেওঁলোকক জনোৱা হৈছিলে। কিন্তু তাৰপিছত যিসকল লোকে ইতিমধ্যে তেওঁলোকে সেই স্থান ত্যাগ কৰিছে আৰু সেই খালী ঘৰসমূহ বা খালী যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠান আছে সেই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ ইতিমধ্যে জিলা প্ৰশাসনৰ পৰা ভাঙি দিয়া হৈছে আৰু এনেধৰণে দেখা হৈছে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী ব্যাপক সংখ্যক অৰ্ধসামৰিক বাহিনী এই মুহূৰ্তত মোতায়েন কৰা হৈছে আৰু কোনো অপ্ৰীতিকৰ পৰিস্থিতি যাতে উদ্ভৱ নহয় তাৰ বাবে সষ্টম হৈ আছে আৰক্ষী তথা জিলা প্ৰশাসন। আৰু এনেধৰণে আমি দেখুৱাইছোঁ উচ্ছেদস্থলীৰ পৰা জাগীৰোডৰ শিল ভঙাত যিহেতু উচ্ছেদ অভিযান চলি আছে আৰু এনেধৰণে যিহেতু প্ৰায় 25-30 বছৰৰ পূৰ্বে আচলতে এই যি ৰেল বিভাগৰ ভূমি আছিলে সেই ৰেল বিভাগৰ ভূমিত একাংশ লোকে আহি বসবাস কৰিছিলে, তেওঁলোকে অবৈধভাৱে বেদখল কৰিছিলে আৰু বেদখল কৰি তেওঁলোকে ইয়াত বসবাস কৰি আছিলে। আৰু তাৰপিছত দেখা গৈছে জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনে উচ্ছেদৰ জাননী প্ৰেৰণ কৰিছে আৰু তাৰপিছতে বুলডোজাৰ চলাই এই মুহূৰ্তত উচ্ছেদ কৰা হৈছে। আৰু ইতিমধ্যে কিন্তু জাননী পোৱাৰ পিছতে জয়ন্ত ক'ব লাগিব এটা কথা যে তেওঁলোকে প্ৰায় 60% লোকে ইতিমধ্যে সেই স্থান এৰি অন্য স্থানলৈ গৈছে আৰু বাকী 40% উচ্ছেদ অভিযান এনেদৰে আজিৰে পৰা আৰম্ভ কৰা হৈছে। ধন্যবাদ জনাইছো অজয়। মাজবাটৰ কিশোৰীৰ দলবদ্ধ ধৰ্ষণ কাণ্ডই জোকাৰিছে ৰাজ্য। নৱম শ্ৰেণীৰ এগৰাকী কিশোৰী টিউচনলৈ যোৱাৰ সময়তে এজন যুৱকে বাইকত উঠাই এটা ইটাভাটাত আন 4 যুৱকৰ সৈতে লগ লাগি এই বৰ্বৰ কাণ্ড সংঘটিত কৰে। ঘৰলৈ লৈ যাম বুলি কিশোৰীগৰাকীক বাইকত উঠাই লৈ গৈছিল ইটাভাটাটোলৈ এই 5 পাষণ্ডই। ইতিমধ্যে 5 পাষণ্ডক নিশাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। এই সমগ্র ঘটনার প্রতিক্রিয়া প্রকাশ করেছে আরক্ষী সঞ্চালক প্রধান জি পি সিংয়ে। কটকটিয়া নিরাপত্তা বেষ্টনী গড়ি তোলা হয়েছে কিন্তু তার মাজতে অভিযুক্তর ঘরত অগ্নিসংযোগ করেছে উত্তেজিত জনতাই, যাক কেন্দ্র করে বর্তমান সমগ্র অঞ্চলটতে তীব্র উত্তেজনায় বিরাজ করেছে। থানা ঘেরাও করে রাইজে সাব্যস্ত করেছে প্রতিবাদ, বিভিন্ন দল সংগঠনে বন্ধ ঘোষণা করেছে, তাত আরক্ষী নিরাপত্তারক্ষী অর্ধসামরিক বাহিনী মোতায়েন করা হয়েছে। দৃশ্য দেখুৱাইছো অভিযুক্ত মূল অভিযুক্তর বাসগৃহত অগ্নিসংযোগ করেছে উত্তেজিত জনতায়। কেবল এটা অভিযুক্তরে নহয় বাকি 4 অভিযুক্তরও বাসগৃহত অগ্নিসংযোগ করবলৈ রাইজ এই মুহূর্তে অগ্রসর হওয়ার কথাও আমার সাংবাদিকে জানাইছে ঘটনাস্থলীর পৰা। বর্তমান তীব্র উত্তেজনায় বিরাজ করেছে এই ধর্ষণ কাণ্ড কেন্দ্র করে আর এই ঘটনার লগেলগে পুনের উন্মোচিত হয়েছে রাজ্যত নারী মহিলা কিশোরী যুবতীর নিরাপত্তাহীনতার ছবিখন। হরেণ ভূমিজ ঘটনাস্থলীত আছে আমার সাংবাদিক হরেণ, পুনের সংযুক্ত হয়েছো আপনার সঙ্গে, বর্তমান পরিস্থিতি কেনেকুয়া?
চাওক জয়ন্ত, যি মাজবাটৰ দলবদ্ধ ধৰ্ষণৰ ঘটনাক লৈ আচলতে পুৱাৰে পৰাই মাজবাটত তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে। ইতিমধ্যে নিশাৰ ভাগত যি পাঁচগৰাকীকৈ প্ৰাসণ্ডক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মাজবাট আৰক্ষীয়ে, কিন্তু দেখা গৈছে এই সমগ্ৰ ঘটনাক লৈ মাজবাটত তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে। উত্তেজিত ৰাইজে ইতিমধ্যে ইয়াত এগৰাকী এজন মূল অভিযুক্তৰ বাসগৃহ অগ্নিসংযোগ কৰিছে, আন আচলতে কেইবাগৰাকীও যি অভিযুক্তৰ বাসগৃহটো অগ্নিসংযোগ কৰিছে, কিন্তু ইয়াকে লৈ এতিয়া দেখা গৈছে উত্তেজনাই বিৰাজ কৰিছে। ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ এই জুই নিৰ্বাপন কৰাৰ চেষ্টা কৰিছে, যদিও ৰাইজ কিন্তু শোভিত হোৱা পৰিলক্ষিত হৈছে। পুৱাৰে প্ৰায় মাজবাট বন্ধ ঘোষণা কৰা হৈছে আৰু সমান্তৰালভাৱে এতিয়া ৰাইজ প্ৰতিবাদমুখৰ হৈ পৰিছে। মাজবাট যি ৰাজচক্ৰ কাৰ্যালয়ৰ সন্মুখত বিভিন্ন দল সংগঠন ৰাইজে মাজবাটৰ যি কিশোৰী দলবদ্ধ ঘটনাক লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে। বাকী চাৰি অভিযুক্তৰ ঘৰতো অগ্নি সংযোগ কৰিবলৈ ৰাইজ আগবাঢ়ি যোৱাৰ কথা ইতিমধ্যে জানিব পৰা হৈছে। ৰিপুঞ্জয় নাথেও, আমাৰ আনগৰাকী সাংবাদিক ৰিপুঞ্জয় নাথেও সেই কথা জনাইছে। হৰেণ, সেই সন্দৰ্ভত কি তথ্য আছে আপোনাৰ হাতত, লগতে ভিজুৱেলছ যদি এই মুহূৰ্তত কিছু দেখুৱায় আপুনি? নিশ্চয়কৈ, সি যিহেতু আন কেইবাগৰাকীও অভিযুক্ত এই কাষতে আছে, গতিকে শোভিত ৰাইজে সেই আচলতে যি ধৰ্ষণকাণ্ডৰ অভিযুক্ত তেওঁলোকৰ বাসতো অগ্নিসংযোগ কৰাৰ চেষ্টা কৰিছে। ৰাইজ শোভিত হৈ পৰিছে। মই সেই সামগ্ৰিক দৃশ্য দেখুৱাম। এয়া হৈছে মাজবাটৰ যি পৰিৱেশ, মাজবাটৰ যি ধৰ্ষণকাণ্ডক লৈ পুৱাৰে পৰাই তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে। মই কথা পাতিম স্থানীয় দল সংগঠনৰ কিছু লোক আছে, কি ক'বা? হয়, নিশ্চিত, যি শনিবাৰে যিটো ঘটনা হৈ গ'ল সেইটো কিন্তু অসম চৰকাৰ ছাত্ৰ সন্থা প্ৰথমে আমি ধিক্কাৰ জনাইছোঁ। এনেবোৰ কাণ্ড যাতে অনাগত দিনবোৰত নহয় তাৰ কাৰণে কিন্তু অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এনেবোৰ কাণ্ডক কিন্তু সঠিক যদি ব্যৱস্থা নকৰে কিন্তু এনেবোৰ কাণ্ড কিন্তু হৈ থাকিব, আৰু যিবোৰ মানে দোষী আছে তেওঁক অতি সোনকালে মানে ফাঁচি দিয়াৰ ব্যৱস্থা কৰিব লাগে। সেইটোৱে কিন্তু আমি অসম চৰকাৰ ছাত্ৰ সন্থা আচাৰ মাজবাট শাখাৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ। মাজবাট বন্ধ ঘোষণা কৰা হৈছে, দুৰ্বৃত্তৰ ঘৰ অগ্নিসংযোগ কৰা হৈছে, কি ক'ব? এইটো স্থানীয় ৰাইজে যোনটো দুখিত, সেই দুখিত কাৰণে যিটো মানে স্থানীয় যোনটো আমাৰ মাজবাট টাউনটো সেইটো বন্ধ ঘোষণা কৰিছে, আৰু যিসকল দুখীৰ যোনটো ঘৰ জ্বলোৱাৰ কথাটো হৈছে সেইটো জ্বলাইছে ঠিকে, কিন্তু যিধৰণে জ্বলিব লাগিছিল সেইটো জ্বলা নাই, আৰু কিন্তু দুখীক অতি সোনকালে কিন্তু মানে ফাঁচি দিয়াৰ ব্যৱস্থা কৰিব লাগে। নিশ্চয়কৈ, সকলোৱে দাবী জনাইছে যে দোষীক আচলতে কঠোৰ শাস্তি প্ৰদান কৰিব লাগে। মই সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ, এয়া হৈছে মাজবাট যি টাউনৰ যি ধৰ্ষণকাণ্ড, কিশোৰী দলবদ্ধ ধৰ্ষণকাণ্ডক লৈ এনেদৰে মাজবাটত তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে। আৰু এই মুহূৰ্তত আমি কিছু ভিজুৱেলছ দেখুৱাম। এয়া আচলতে ধোঁৱা এনেধৰণে উৰিছে, যি আচলতে অভিযুক্ত, এই অভিযুক্তৰ যি বাসগৃহ অগ্নিসংযোগ কৰাৰ পিছতেই এনেধৰণে আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ। কিছু আচলতে অসুবিধা আছে, আমি সেই দিশত যাব নোৱাৰিম, যিহেতু এনেধৰণে মাজবাটৰ যি আচলতে দলবদ্ধ ধৰ্ষণৰ ঘটনাক লৈ এনেধৰণে উত্তেজনাই বিৰাজ কৰিছে। মই ভিতৰত যাব চেষ্টা কৰিম, ভিতৰৰ কিছু পৰিৱেশ দেখুৱাম। এনেধৰণে সকলো ৰাইজ ইয়াতে ওলাই আহিছে, প্ৰতিবাদ সাব্যস্ত কৰিছে, সকলোৱে মাজবাটৰ যি দলবদ্ধ ধৰ্ষণৰ ঘটনাক লৈ। আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ, এয়া দুৰ্বৃত্তৰ বাসগৃহ। এয়া চাওক, এনেধৰণে দুৰ্বৃত্তৰ বাসগৃহ এনেধৰণে লণ্ডভণ্ড কৰিছে শোভিত ৰাইজে। আৰক্ষীৰ লোক আছে, এয়া দুৰ্বৃত্তৰ বাসগৃহ। মই দৃশ্য দেখাইছোঁ, এয়া চাওক, ইয়াত আৰক্ষীৰ লোক আছে। দুৰ্বৃত্তৰ যি বাসগৃহ, এই বাসগৃহ এনেধৰণে অগ্নিসংযোগ কৰিছে, আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ লোক আছে। মই এয়া এক্সক্লুচিভ ভিজুৱেল News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ। এয়া চাওক, মাজবাট যি দলবদ্ধ ধৰ্ষণ, কিশোৰী দলবদ্ধ ধৰ্ষণৰ পিছতেই মাজবাটত তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে আৰু উত্তেজনা এনেদৰে অব্যাহত আছে, আৰু যাক কেন্দ্ৰ কৰি বৰ্তমান কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে সমগ্ৰ অঞ্চলটোত। ধন্যবাদ হৰেণ।
ৰাছিয়াত সংঘটিত হৈছে সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ। সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহত হৈছে 15 জন লোক, আহত হৈছে 25 জনৰো অধিক লোক। ইয়াৰ ভিতৰত ৰাছিয়ান সেনাও আছে। ৰাছিয়াৰ দক্ষিণৰ দাগেস্তান প্ৰদেশত সন্ত্ৰাসবাদীৰ দলবদ্ধ আক্ৰমণ চলাৰ পাছতে দেশখনত জাৰি কৰা হৈছে সতৰ্ক বাৰ্তা। একাধিক গীৰ্জা আৰু আৰক্ষী তালাচী চকীত সংঘটিত হৈছে আক্ৰমণ। ডাৰ্বেণ্ট আৰু মাকচলা চহৰত পৃথকে পৃথকে সংঘটিত হৈছে আক্ৰমণ। স্থানীয় প্ৰশাসনে জনোৱা তথ্য অনুসৰি নিহত লোকসকলৰ ভিতৰত আছে 7 জন চৰকাৰী বিষয়া, একেদৰে এজন গীৰ্জাৰ সুৰক্ষা কৰ্মী আৰু এজন ধৰ্মযাজকো নিহত হৈছে। ইফালে সেনা আৰু আৰক্ষীৰ প্ৰত্যুত্তৰত 4 জন সন্ত্ৰাসবাদীও নিহত হৈছে। এই পৰ্যন্ত কোনো সংগঠনে আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰা নাই। ৰাছিয়া চৰকাৰে প্ৰকাশ কৰা এক তথ্য অনুসৰি আন্তঃৰাষ্ট্ৰীয় সন্ত্ৰাসবাদী সংগঠনৰে কোনো শাখাই আক্ৰমণ সংঘটিত কৰিছিল। দেওবাৰে ৰাছিয়াৰ সংবাদ মাধ্যমে প্ৰকাশ কৰা তথ্য অনুসৰি অত্যাধুনিক অস্ত্ৰ শস্ত্ৰৰে সুসজ্জিত সন্ত্ৰাসবাদীৰ এটা দলে সুসংগঠিতভাৱে আক্ৰমণ চলাইছিল দুটাকৈ স্থানৰ বিভিন্ন তালাচী চকী আৰু গীৰ্জাত। জৰ্জিয়া আৰু আজাৰবাইজানৰ সীমান্তত থকা দাগেস্তানৰ চিনাগগ আৰু ডাৰ্বেণ্ট লগতে মাখা চকলা নামৰ ঠাইত সন্ত্ৰাসবাদী আক্ৰমণ কৰে। দেওবাৰে সন্ধিয়াৰ ভাগত গীৰ্জাত প্ৰাৰ্থনা চলি থকাৰ সময়তে অতৰ্কিতে আক্ৰমণ চলাই সন্ত্ৰাসবাদীৰ দলে গুলীচালনাৰ লগতে বোমা বিস্ফোৰণ ঘটোৱাত এটা অট্টালিকাতো জুই লাগে। ডিগবৈত গৰু গাড়ীৰ পৰা ধন লৈ ৰাইজৰ হাতত আটক হোৱা আৰক্ষী জোৱানক বদলি। ডিগবৈ থানাৰ পৰা বদলি কৰিলে আৰক্ষী জোৱান চুকাফা চেতিয়াক। দেওবাৰে এখন গৰু গাড়ীৰ পৰা ধন সংগ্ৰহ কৰা অৱস্থাত ৰাইজে হাতেলোটে ধৰি চমজাই দিছিল ডিগবৈ আৰক্ষীক। চুকাফা চেতিয়া নামৰ আৰক্ষী জোৱানজনে 400 টকা লৈছিল এখন গৰু সৰবৰাহ কৰা বাহনৰ পৰা। ৰাইজৰ ৰোষত পৰা জোৱানজনক পৰৱৰ্তী সময়ত ডিগবৈ থানাৰ আৰক্ষী আহি উদ্ধাৰ কৰিছিল। হাতেলোটে ধৰা পৰা আৰক্ষী জোৱান চুকাফা চেতিয়াৰ পূৰ্বতেও ধন সংগ্ৰহৰ বহু অভিযোগ উত্থাপন হৈছে। দেওবাৰে 1 নম্বৰ বৰবিলৰ ৰাষ্ট্ৰীয় ঘাইপথত বাইকেৰে খেদি খেদি এখন বাহনৰ পৰা বলপূৰ্বক সংগ্ৰহ কৰিছিল 400 টকা। চুকাফা চেতিয়াক বদলি কৰাৰ লগতে এই ঘটনাৰ তদন্তৰ বাবে আৰক্ষী অধীক্ষকে নিৰ্দেশ দিছে মাৰ্ঘেৰিটা মহকুমা আৰক্ষী বিষয়াক। উল্লেখযোগ্য যে আৰক্ষী পোছাকত থকা চুকাফা চেতিয়াই নেম প্লেট খুলি লৈ দিন দুপৰতে ধন সংগ্ৰহ কৰিছিল গৰু সৰবৰাহ কৰা বাহনৰ পৰা। কামাখ্যা ধামৰ মহা অম্বুবাচীৰ আজি তৃতীয় দিন। তৃতীয় দিনা পুৱতি নিশাৰে পৰা কামাখ্যা ধামলৈ সোঁত বৈছে অগণন ভক্তৰ। মহা অম্বুবাচী দ্বিতীয়টো নিশাও উথপথপ হৈ পৰিল শক্তিপীঠ মা কামাখ্যা ধাম। মা কামাখ্যাৰ আশীষ বিচাৰি নীলাচললৈ সোঁত বৈছে দেশী বিদেশী ভক্তৰ। কামাখ্যা ধামৰ মহা অম্বুবাচী মেলাৰ দিনটোত দ্বিতীয় দিনত লাখ লাখ ভক্তৰ সমাগমত উথপথপ হৈ পৰিছে নীলাচল। এফালে নীলাচলত লাখ লাখ ভক্তৰ সমাগম, আনফালে সাধু বাবা সন্ন্যাসীৰ হোম যাগ যজ্ঞ আৰাধনা। 26 জুনত ভক্তৰ বাবে খোল খাব মন্দিৰৰ মুখ্য দ্বাৰ। পুৱতি নিশাৰে পৰা আজি পুনৰ হাজাৰ হাজাৰ ভক্ত দৰ্শনাৰ্থীৰ আগমন ঘটিছে কামাখ্যা পীঠলৈ। মহা অম্বুবাচী মেলাত উথপথপ পৰিৱেশ। আজি তৃতীয়টো দিনতো পুৱাৰে পৰা বিৰ দি বাট নোপোৱা অৱস্থা। এক বিচিত্ৰ ৰূপ ধাৰণ কৰিছে মা কামাখ্যাৰ অম্বুবাচী মেলাই, কাৰণ বিচিত্ৰ বাবাৰ আগমন, চমৎকাৰী বাবাৰ আগমন, বিভিন্ন ধৰণৰ কলা কৌশলেৰে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে এইসকল বাবাই, আৰু এইসকল বাবাই হৈছে অম্বুবাচী মেলাৰ বিশেষ আকৰ্ষণ। আজি পুৱাৰে পৰা অগণন ভক্তৰ সমাগম কামাখ্যাৰ বুকুলৈ। আৰু ইয়াৰে সৈতে সময় হ'ল দুপৰৰ সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।